এতিয়া লৈ আহিছোঁ এখন অসমীয়া ধাৰাবাহিক, যিখন জোনাক চেনেলত সম্প্ৰচাৰিত হৈ আছে, বোৱাৰী মহাৰাণী। জুলাইৰ 15 তাৰিখৰ পৰা নিশা 8 বজাত আৰু নিশা 9:30 বজাত পুনৰ সম্প্ৰচাৰ হৈ আছে জোনাক চেনেলত বোৱাৰী মহাৰাণী। আৰু বোৱাৰী মহাৰাণীত অভিনয় কৰিছে সিদ্ধাৰ্থ নিপন গোস্বামী আৰু কিংকিণী, আৰু তেওঁলোক ৰিয়েল লাইফতো পতিপত্নী আৰু বোৱাৰী মহাৰাণীতো তেওঁলোকে পতিপত্নীৰ অভিনয় কৰিছে মন আৰু ময়ূৰী। আৰু ইয়াৰ উপৰি জ্যেষ্ঠ অভিনেতা ভৱেশ দাস, সত্যেন কুমাৰ শৰ্মা, নীলাক্ষী দেৱী, দিব্যজ্যোতি দাস, আশা বৰদলৈ, সৰলা দাস, বিতুপন শইকীয়া, নয়নজ্যোতি কাকতি, বিভাৰাণী কলিতা ধৰি বহুত কেইগৰাকী নপুৰণি অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিছে। আধুনিকতা আৰু পুৰণি পৰম্পৰাৰ মাজৰ যুঁজ, কিদৰে পুৰণি ৰীতি নীতিৰ মাজেৰে কেনেকৈ সমাজ এখন ধৰি ৰখাৰ চেষ্টা কৰা হৈছিল, বৰ্তমান আধুনিকতাৰ কবলত পৰি সেই নীতি নিয়ম প্ৰযোজ্য হ'বনে নাই, এনেধৰণৰ কিছুমান কথা ধাৰাবাহিকখনত উপস্থাপন কৰা হৈছে। পুৰুষ আৰু নাৰী যে কেতিয়াও ভিন্ন নহয়, সমাজত যে নাৰীও একেই স্থান আছে, ইয়াকো দাঙি ধৰিছে ধাৰাবাহিকখনক কেইবান খণ্ডত। আশা কৰোঁ ধাৰাবাহিকখন অধিক জনপ্ৰিয় হৈ পৰক। আৰু আপোনালোকেও জোনাক চেনেলত এই ধাৰাবাহিকখন সোমবাৰৰ পৰা শুকুৰবাৰলৈ নিশা 8 বজাত উপভোগ কৰিব, আনন্দ পাব চাই। ধন্যবাদ।